বহিৰাজ্যলৈ যোৱাসকলৰ বাবে বিশেষ সুবিধা। মৰিগাঁও জিলাৰ লাহৰিঘাট বজাৰৰ নিচেই ওচৰত থকা দাতিয়াল বৰি চাৰিআলিৰ পৰা মৰিগাঁও গুৱাহাটী হৈ চেন্নাই, কেৰেলা, পেৰেম্বাবু আৰু এৰ্নাকুলামলৈ আৰম্ভ হৈছে বাছ সেৱা। আপুনি বিদেশ তথা বহিৰাজ্যলৈ যাব বিচাৰিছে নেকি? আপোনাৰ বহিৰাজ্য ভ্ৰমণ কৰিবলৈ মঞ্চস্থ কৰিছে নেকি? তেন্তে এতিয়াৰ পৰা আৰু ৰেল তথা বিমানৰ কাৰণে অপেক্ষাত নহয়। আপোনাৰ দুৱাৰদলিৰ পৰাই কৰক বিলাসী ভ্ৰমণ। ভাই ভাই টুৰিষ্ট ট্ৰেভেলছ লৈ আহিছে দৈনিক বিলাসী বাছ সেৱা। দৈনিক অসমৰ পৰা আৰম্ভ হৈছে উক্ত বাছ সেৱা। দাতিয়ালপৰি চাৰিআলি ভাই ভাই টুৰিষ্ট ট্ৰেভেলছৰ পৰা মৰিগাঁও গুৱাহাটী হৈ কেৰেলা, চেন্নাই আৰু এৰ্নাকুলামলৈ আৰম্ভ হৈছে এই বিশেষ বাছ সেৱা। লগতে উভতি অহাৰ সুবিধাও উপলব্ধ থাকিব। আগতীয়াকৈ আপোনাৰ নাম বুকিং কৰিবলৈ তলত দিয়া নাম্বাৰত যোগাযোগ কৰিব পাৰে। উল্লেখযোগ্য যে ভাই ভাই টুৰিষ্ট ট্ৰেভেলছে জানিব দিয়া মতে উক্ত বাছ সেৱাখন সম্পূৰ্ণ লকডাউন প্ৰক্ৰিয়া শেষ হোৱাৰ পিছতে বিলাসী বাছ সেৱা আগবঢ়াব বুলি সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰে। মুঠৰ ওপৰত বহু জল্পনা কল্পনাৰ অন্তত ফিজিকেল হেণ্ডিকেপ মেৰাজুল ইছলামৰ এনে এক ব্যতিক্ৰমী যাত্ৰীবাহী পৰিবহণৰ ক্ষেত্ৰত এনে এক নতুন পদক্ষেপক দাতিয়ালবৰি চাৰিআলিবাসীৰ লগতে সদৌ অসম প্ৰাক্তন শিক্ষা মিত্ৰ সংস্থাৰ সভাপতি তথা বৰ্তমানৰ প্ৰধান শিক্ষক মাইনুল হক চৌধুৰী ডাঙৰীয়াই ভূয়সী প্ৰশংসা কৰাৰ লগতে ধন্যবাদ জ্ঞাপন কৰে। কলৈ কলৈ হৈ যায় আপোনালোকৰ বাছ? আমাৰ দাতিয়ালবৰি চাৰিআলিৰ পৰা আৰম্ভণি কৰি মৰিগাঁও, গুৱাহাটী হৈ পেলাই কলকাতা, উৰিষ্যা, চেন্নাই, পেৰেম্বাবু হৈ লাষ্ট ষ্টপেজ আমাৰ কেৰেলা, পেৰেম্বাবু লাষ্ট ষ্টপেজ আপোনালোকৰ ন? এইটো ষ্টেণ্ডৰ পৰা কেইটা যাত্ৰীবাহী বাদ যায় কেৰেলালৈ দৈনিক? আমাৰ দীৰ্ঘত সাতটাৰ মাজত দুটা ওলোৱায়, কেতিয়াবা আৰু তিনিটা ওলোৱায়, কোনোবাই সাতটাৰ মাজত এটা গাড়ী খোৱা আমাৰ গৈ থাকে। আপোনালোকৰ বাছৰ টিকট কিমান? ইয়াৰ পৰা কেৰেলালৈ যাওঁতে বাছৰ টিকট কিমান? আমাৰ ইয়াৰ ৰাইজৰ সুবিধাতে আমি বস্তুখিনি কমাই দিয়া হৈছে, 4,500 টকা কৰি দিয়া হৈছিলে গোটেইখিনি আমাৰ ইয়াৰ কেৰেলা। আপোনাৰ নামটো কি আছিল? মোৰ নাম মিৰাজুল ইছলাম। আপোনালোকৰ ষ্টেণ্ডৰ নাম কি আছিল? MS ভাই ভাই ষ্টেণ্ড। কিমান দিন ধৰি গাড়ী অহা যোৱা কৰি আছে? বিগত আমাৰ কেৰেলালৈ 8 মাহ ধৰি চলি আছে। প্ৰশাসনৰ ফালৰ পৰা আপোনালোকে কিবা এই কেৰেলালৈ যে গাড়ী গৈ আছে এই সন্দৰ্ভত অৱগত কৰাইছিলে? হয়, এইখিনি আমাৰ ডি এছ পি মহোদয় নিজে আহি পেলাই বস্তুখিনি আমি পুলিচ ভেৰিফিকেশ্যন কৰি পেলাই আমি প্ৰশাসনৰ মুঠৰ ওপৰত তেখেতৰ ফালৰ পৰা অনুমতি পাইছে? নাই, নিশ্চয় পাইছে। আপোনালোকৰ ষ্টেণ্ডৰ ৰেজিষ্ট্ৰেশ্যন আছে নেকি? আছে, এইখিনি আমাৰ ঘৰৰ মাজত আমাৰ ষ্টেশ্যন নম্বৰ আছে। বিগত দিন আমাৰ চলি আছে, গভৰ্ণমেণ্ট অৰ্ডাৰ পাই আমি চলাই আছোঁ। পাহিকে আমি এটা সুখবৰ দিব বিচাৰিছোঁ যে দাতিয়ালগুৰি চাৰিআলিৰ পৰা বিগত দিনৰ মাজত বাছ সেৱাটো চলি আছে। আপোনালোকে সঁহাৰি জনাইছোঁ যে আপোনালোকে আহক দাতিয়ালগুৰি চাৰিআলি MS ভাই ভাই ষ্টেণ্ডত যোগাযোগ কৰক। এইটো যোগাযোগ কৰিলে আপোনালোকে কেৰেলা, চেন্নাই, পেৰেম্বাবুলৈ যাব পাৰিব, ইয়াৰ পৰা উভতিও আহিব পাৰিব। অনাগত দিনতো আপোনালোকৰ এনেকুৱা কাৰ্যসূচী অব্যাহত থাকিবনে? হ্যাঁ, থাকিবই। আপোনালোকৰ এনেকুৱা মোবাইল নম্বৰ আছে নেকি যি মোবাইল নম্বৰত যোগাযোগ কৰিলে আগতীয়াকৈ টিকেট বুক কৰিব পাৰিব? আছে, নম্বৰটো কৈ দিয়কচোন। 8822730131131। ইয়াত মই এইটোৱে ক'ব বিচাৰোঁ যে আমাৰ লাহাৰীঘাট অঞ্চলৰ এজন বিকলাংগ ল'ৰা মেৰাজুল ইছলাম, তেওঁক চালে আপোনালোকে গম পাব ভালকৈ খোজকাঢ়িব নোৱাৰে। হয়, এজন বিকলাংগ ল'ৰা। হয়, এই বিকলাংগ ল'ৰাজনে যে ইমান সুদূৰ চিন্তা কৰি আজি কেৰেলাৰ পৰা যে আজি 5-6খন ছুপাৰ আজি আমাৰ এই বৰগুৰি চাৰিআলিত আনিছে, আনি পেলাই এখন ষ্টেণ্ডৰ ব্যৱস্থা কৰি দি আজি আমাৰ এই অঞ্চলৰ দুখীয়া নিবনুৱা যুৱক যুৱতীসকল আজি কেৰেলালৈ কাম কৰিবলৈ যায়। গতিকে তাত যে এটা কম পইচাত এটা যাতায়াতৰ এটা সুচল ব্যৱস্থা কৰি দিছে, তাৰ কাৰণে মই মেৰাজুলক আন্তৰিক ধন্যবাদ জনাম। আৰু শুনা পাইছোঁ যে 30 তাৰিখৰ পিছত হয়তো কেৰেলাৰ পৰা আমাৰ অসমলৈ অৰ্থাৎ এই হেৰি দাতিয়ালবৰি চাৰিআলিৰ পৰা এই ছুপাৰকেইটা যোৱাৰ এটা ব্যৱস্থা কৰিব। গতিকে মই ভাবোঁ যে এই অঞ্চলৰ যিসকল যুৱক আজি লকডাউনত ঘৰত পংগু হৈ বহি আছে, এওঁলোকে কম পইচাত মানে যাব পাৰিব
और निजर जी जार जी कर्म संस्थान तक गई कर्म कर निजे निजे खा पारे और यूर कारण एकम्र मैं ये अंचल विकलांग युवक मेराजुल इस्लामक मैं धन्यवाद जानसूँ इन सुदूर एट चिंता कर आम अंचल जो सुचल यातायातर व्यवस्था कर दी तार कारण मैं धन्यवाद जानसूँ। लाहौरी घाटर मेहबूब आनवर रिपोर्ट टुडे।